ছাত্ৰ ছাত্ৰীসকল, আজি আমি বৃত্ত সম্বন্ধীয় কালেই পাঠটিৰ 12.2 অনুশীলনী সপ্তম খণ্ডলৈ আগবাঢ়িছোঁ আৰু এই খণ্ডটোতে আমাৰ আজিৰ অনুশীলনীটো শেষ হ'ব। তাৰমানে এইটো 12.2ৰ শেষৰ খণ্ড। দুটা প্ৰশ্নই আছে, চুটি ভিডিঅ' বেছি দীঘল নহয়, তোমালোকে ধৈৰ্য ধৰি ভিডিঅ'টো চাবা, বুজিবলৈ চেষ্টা কৰিবা। প্ৰথমতেই চোৱা 13 নম্বৰ প্ৰশ্নটো। 13 নম্বৰ প্ৰশ্নটোত কৈছে চিত্ৰ 12.14ত, চিত্ৰটো তলত আছে, 12.14ত দেখুওৱাৰ দৰে এখন ঘূৰণীয়া টেবুল কভাৰৰ 6টা সমান নক্সা আছে। যদি কভাৰটোৰ ব্যাসাৰ্ধ 28 চেণ্টিমিটাৰ হয় তেন্তে প্ৰতি বৰ্গ চেণ্টিমিটাৰত 0.35 টকা হাৰত নক্সাবোৰ তৈয়াৰ কৰাৰ খৰচ নিৰ্ণয় কৰা। নক্সা মানে ডিজাইন, আৰ্হি। এই তলত এখন এটা চিত্ৰ আছে ঘূৰণীয়া টেবুল এখনৰ, এখন টেবুল কভাৰ, টেবুল কভাৰখনৰ ছাইডৰ যিকেইটা নক্সা, কাষৰ যিকেইটা নক্সা, সেই নক্সাকেইটাৰ কথা কৈছে। তোমালোকে ভালকৈ মন কৰিবা, এই যে কাষত নক্সা কেইটামান দিছে দেখিছানে, এই পাৰ্টটো এনেকৈ 6টা সমান সমান নক্সা আছে, নক্সা মানে ডিজাইন। এই ডিজাইনখিনিত কিমান খৰচ পৰিব? যদি প্ৰতি বৰ্গ চেণ্টিমিটাৰত 35 পইচাকৈ খৰচ হয় তেনেকুৱা নক্সা ব্যৱহাৰ কৰিবৰ কাৰণে, তেতিয়াহ'লে এই 6টা নক্সাত মুঠতে কিমান খৰচ হ'ব সেইটো উলিয়াব কৈছে। গতিকে নক্সাকেইটা আকৃতি কিহৰ আকৃতি? বৃত্তখণ্ডৰ আকৃতি, হয়নে নহয়? গতিকে বৃত্তখণ্ডৰ কালি উলিয়াবলৈ যাওঁতে আমাক এটা ত্ৰিভুজ লাগিব। গতিকে আমি ত্ৰিভুজটো আগতে উলিয়াই ল'ব লাগিব, কি ত্ৰিভুজ সেইটোৰ কাৰণে আমি কাষত চিত্ৰটো মই দেখাইছোঁ কেনেকৈ আমি আঁকিম। এই মূৰামূৰিকৈ আমি ব্যাস 3ডাল আঁকি দিলোঁ। ব্যাস 3ডাল অঁকাৰ লগে লগে এই নক্সা 6টা নক্সা স্বভাগ কৰি ল'লোঁ তাৰমানে। আৰু যেতিয়া স্বভাগ কৰি ল'ম তেতিয়া প্ৰতিটো ভাগত কেন্দ্ৰত কিমান ডিগ্ৰী কোণ হ'ব, সেইটো হ'ব 60 ডিগ্ৰী। তোমালোকক উলিয়াই দেখাইছোঁ মই, চোৱা থিটামান উলিয়াই দেখাইছোঁ, 360ক স্বভাগ কৰিলোঁ। গতিকে স্বভাগ কৰোঁতে কেন্দ্ৰত কিমান ডিগ্ৰী কোণ উৎপন্ন হ'ব, প্ৰতিটো ভাগতে 60 ডিগ্ৰী। তেতিয়াহ'লে ত্ৰিভুজবিলাক কি ত্ৰিভুজ হ'ব? সমবাহু ত্ৰিভুজ। এনেই ত্ৰিভুজটোৰ সূত্ৰটোৰ কাৰণেহে আমি থিটাৰ মানটো উলিয়াব লগা হৈছে। যদি বৃত্তকলাৰ কালি উলিয়াব লাগিলহেঁতেন তেতিয়া 1/6 πr² কৰি দিয়া হ'লে হৈ গ'লহেঁতেন, কিন্তু ইয়াতে আমি যিহেতু ত্ৰিভুজটোৰ কালি লাগিব, গতিকে কি ত্ৰিভুজ সেইটো আমাক আমি জানিব লাগিব। ত্ৰিভুজটো কি ত্ৰিভুজ জানিলেহে আমি ত্ৰিভুজৰ কালি উলিয়াব পাৰিম। সেই ত্ৰিভুজটো কি ত্ৰিভুজ উলিয়াবৰ কাৰণে আমি প্ৰথম থিটাৰ মানটো উলিয়াব লাগিব। গতিকে থিটাৰ মানটো উলিয়াবলৈ যাওঁতে 360 ×6 কৰি 60 ডিগ্ৰী, তাৰমানে ত্ৰিভুজটো কি হ'ব? সমবাহু ত্ৰিভুজ। এতিয়া আমি আহিম আৰৰ মান আমাক কিমান দিছে, 28 চেণ্টিমিটাৰ। তেতিয়াহ'লে 6টা নক্সাৰ মুঠ কালি কিমান হ'ব? 6 × বৃত্তখণ্ডৰ কালি, হয়নে নহয়? কাৰণ আমি আগতে নক্সাৰ কালি মানে বৃত্তখণ্ডৰ কালি লিখি আহিছোঁ, এটা নক্সাৰ কালি মানে এটা বৃত্তখণ্ডৰ কালি। গতিকে ইয়াত দেখিছেনে, নক্সাৰ কালি মানে হ'ব বৃত্তখণ্ডৰ কালি, তাৰমানে এটা নক্সাৰ কালি মানে এটা বৃত্তখণ্ডৰ কালি। তেতিয়াহ'লে 6টা নক্সাৰ কালি কিমান হ'ব? 6 × বৃত্তখণ্ডৰ কালি। গতিকে আমি 6 × বৃত্তখণ্ডৰ কালি কেনেকৈ পাম? 6 × বৃত্তকলাৰ কালি মাইনাছ সমবাহু ত্ৰিভুজৰ কালি। এতিয়া সূত্ৰত বহাই দিম আমি, 6 × বৃত্তকলাৰ কালি মানে θ/360 πr² লিখিলেও হ'ব, বা এই 1/6 দিছেনে, কটাকটিকৈ নিও 1/6 হয়, গতিকে তোমালোকে এইখিনিত 1/6 πr² লিখিলেও হ'ব। তেতিয়া অলপমান আৰু কেলকুলেশ্যন কমিব, এই ষ্টেপটো নালাগে তেতিয়া। 6 × ব্ৰেকেটত 1/6 πr² মাইনাছ √3/4a² এতিয়া আৰু আমি সমবাহু ত্ৰিভুজৰ কালি কেনেকৈ উলিয়াব লাগে সেইটো আমি নেদেখুৱাওঁ, ডাইৰেক্ট সূত্ৰ ব্যৱহাৰ কৰিম, √3/4a² আমি ইতিমধ্যে এইটো জানো। তাৰপিছত এতিয়া মান বহুৱাই গ'লে আমি কি পাম? মান বহুৱাইছোঁ, কটাকটি কৰিছোঁ, কেলকুলেট কৰিছোঁ, 6 × বাহিৰত ৰাখিলোঁ, বাকী এইখিনি মান বহালোঁ, পাই মান দিয়া নাই, গতিকে 7/22, আৰৰ মান 28, √3 মান এইটোত একে ৰাখিছোঁ, কাৰণ এৰ মানটো আমি 28ই ল'ব লাগিব এইটো ক্ষেত্ৰত, আগতে এইটো কথা বুজাই থোৱা হৈছে, গতিকে এৰ মানো 28ই হ'ব। নেক্সট ষ্টেপত আমি √3 মান বঢ়াইছোঁ, 1.7 ধৰিবলৈ কৈছে, গতিকে 1.7 বঢ়াইছোঁ, কটাকটি কৰিছোঁ। কটাকটি কৰাটো বুজাব লাগিব নেকি? এইটো বিশেষ একো নাই, 60ৰে 360ক 1/6 বাৰ যাব, মানে 6 বাৰ যাব, গতিকে তাৰপৰা 1/6 আহিল, 7ৰে 28ক 4 বাৰ যাব, গতিকে ওপৰৰ 22টো থাকিল, কাষত 4 আৰু 28 থাকিল, ইয়াত আকৌ 6 আৰু 22ক কাটি তলত 3 পালোঁ, ওপৰত 11 আৰু 4 আৰু 28 পালোঁ।
পিছৰটোত কি কৰিলোঁ, 4×28 সাত বাৰ গ'ল, গতিকে বাকী থকাখিনি পূৰণ পাতিলোঁ। 1.7×7×28 পূৰণ কৰিলোঁ। এই প্ৰথম পাৰ্টটো পূৰণ কৰি 3 হৰণ কৰি পালোঁ এইটো পাৰ্ট। ছেকেণ্ড পাৰ্টটো পূৰণ কৰি এইটো পাৰ্ট পালোঁ। এই পাৰ্টটোত দশমিক মই এটাহে ৰাখিছোঁ দশমিকৰ পিছত, কাৰণ পিছৰটোত দশমিকৰ পিছত এটা আছে, সেইকাৰণে আনচাৰটোত অকণমান বেলেগ ওলাব দশমিকৰ পাৰ্টটো, বাকীখিনি একে থাকিব। গতিকে তাৰপিছত 410.7-3.2 বিয়োগ কৰিলোঁ, কৰি পালোঁ 77.5×6 কৰিলোঁ, আনচাৰ পালোঁ আমি কিমান, 465 স্কুৱাৰ চেণ্টিমিটাৰ। এইটো দশমিকটো উঠি গৈছে কাৰণ আমি এটা দশমিক আগত এৰি দিছোঁ, 465টো মিলিলে হ'ল, দশমিকৰখিনি কথা নাই। তাৰপিছত এতিয়া সেইখিনি হ'ল আমাৰ 6টা নক্সাৰ কালি। এতিয়া খৰচহে উলিয়াব দিছে, কালি উলিয়াব দিয়া নাই নহয়। খৰচ উলিয়াবলৈ দিলে সদায় কালি উলিয়াব লাগিব, এনেকুৱা অংক আমি আগতেও কৰিছোঁ আৰু আগলৈও কৰিম আয়তনৰ পৃষ্ঠকালী অংকত। এতিয়া খৰচটো উলিয়াবৰ কাৰণে 1 বৰ্গ চেণ্টিমিটাৰত 0.35 টকা খৰচ হয়, তেতিয়াহ'লে 465 স্কুৱাৰ চেণ্টিমিটাৰত কিমান খৰচ হ'ব? তাৰমানে 6টা নক্সাত মোৰ খৰচ কিমান হ'ব, 2টা পূৰণ কৰি দিলোঁ, 162.75 টকা, 162.75 টকা বা 162.75 টকা। ঠিক আছে, বুজি পাইছেনে অংকটো? বিশেষ একো কথা নাই, কালি উলিয়াব লাগে, তাৰপিছত খৰচটো উলিয়াব লাগে, এনেকুৱা অংক আমি আগতেও কৰিছোঁ, পৃষ্ঠকালী বা আয়তন পৃষ্ঠকালী পৰিসীমা এনেকুৱা অংক আগতেও কৰিছোঁ। পৰিসীমাৰ অংকটো আমি এনেকৈ খৰচ উলিয়াব লাগে, জেওৰা দিয়াৰ খৰচ, এখন বাগিচাত জেওৰা দিয়াৰ খৰচ, তাৰমানে কি পৰিধিটো উলিয়াই পেলাই পূৰণ কৰিব লাগিব, সেই কথাখিনি আমি আগতে এনেকুৱা অংক কৰিছোঁ, গতিকে এইটো ইমান নতুন অংক নহয়। এতিয়া আমি যাম শেষৰ অংকটোলৈ, 14 নম্বৰ অংকটোহে অকণমান ইম্পৰ্টেণ্ট, এইটো ভালকৈ চাবা, এইটো MCQ আহেই প্ৰায়ে। এইটোত কৈছে আৰ ব্যাসাৰ্ধযুক্ত এটা বৃত্তৰ পি কোণৰ এটা বৃত্তকলাৰ কালি। এতিয়া বৃত্তকলাৰ কালি বুলি ক'লে প্ৰথমতে মনত ৰাখিবা πr² পাইটোতো কালিটো লাগে, পৰিধিটো লাগে, কিন্তু আৰটো পৰিধিত অকল আৰ আহে, কালিত r² আহে। গতিকে বৃত্তৰ কথা যেতিয়া ক'ব তাত কালি শব্দটো থাকিলে r² লাগিবই। তেতিয়াহ'লে আমি এতিয়া শুদ্ধ উত্তৰটো বাছিবলৈ যাওঁতে ইয়াত কি কৰিম, আমাৰ KBCৰ নিচিনাকৈ 50-50 অপশ্যন ব্যৱহাৰ কৰিম। প্ৰথম 50-50 অপশ্যন কেনেকৈ ব্যৱহাৰ কৰিম, ভুল দুটা কাটিম, শুদ্ধ দুটা ৰাখিম। ইয়াতে চোৱাচোন আৰ ক'ত আছে আৰু r² ক'ত আছে, য'ত য'ত r আছে কাটি দিয়া, সেইকেইটা উত্তৰ হ'বই নোৱাৰে। গতিকে আমি প্ৰথম r থকাকেইটা কাটিম। ইয়াত r আছে, গতিকে এইটো নহয়, চিত r আছে, চিটো নহয়, বাকী থাকিল b আৰু d কি আছে, r² আছে নাই, গতিকে r² মিলিল। পাই আছে নাই দুইটাতে, পাই আছে, সেইটো মিলিল। ঠিক আছে, এতিয়া আমি দুটাতে চাম আৰু কি কি লাগে। পি ডিগ্ৰীটো কোণৰ মানটো পি দুইটাতে লিখিছে, ঠিক আছে, তলত 360 হ'ব লাগে। এতিয়া তলত 360 হ'বলৈ হ'লে তোমালোকে চোৱাচোন কোনটোত 360 আছে, বিটোতো নাই, ডিটোতো নাই, বিত কমি আছে, চিত বা ডিত বাঢ়ি আছে। বিত যদি কমি আছে তেতিয়াহ'লে কাষত ক'ৰবাত আৰু সেই 360 হ'বৰ কাৰণে আৰু সংখ্যা লাগিব, কিবা আছে নেকি লগত আৰু সংখ্যা, θ/360 πr² সেই গোটেই মানখিনিৰ বাহিৰে আৰু কিবা সংখ্যা তাত আছে নেকি। ইয়াত পিটো আছে থিতাৰ ঠাইত, 180টো আছে 360 ঠাইত, πr² আছেই, তেতিয়াহ'লে এক্সট্ৰা সংখ্যা আছে জানো, নাই, তেতিয়াহ'লে 180টো 360ৰ লগত কেনেকৈ সমান হ'ব। গতিকে এইটো আচলতে নহয়, পিছৰটোতো আৰু 360 নাই, কিন্তু পিছৰটোত এটা এক্সট্ৰা সংখ্যা আছে, তোমালোকে ভালকৈ মন কৰা, থিতাৰ ঠাইত পি আছে, হয়নে, πr² আছে, আৰু এক্সট্ৰা 2 এটা আছে, সেই 2টোৰ গুৰুত্বটো আটাইতকৈ বেছি, কিয়, তোমালোকে তলৰ অংকটো চোৱা, এই অংকটোত চোৱা, θ/360 πr² বৃত্তৰ কালিৰ সূত্ৰ, মান বহাই দিলোঁ, থিতাৰ ঠাইত পি বহালোঁ, 360 ৰাখি থ'লোঁ, πr² ঠাইত আৰৰ ঠাইত কেপিটেল আৰ লিখিলোঁ, কাৰণ ব্যাসাৰ্ধ কেপিটেল আৰ। ঠিক আছে, এতিয়া ওপৰে তলে 2 পূৰণ কৰি দিয়াচোন, ওপৰে তলে 2 পূৰণ কৰি দিলোঁ, বিশেষ একো কৰা নাই, ওপৰে তলে 2 পূৰণ কৰি দিলোঁ, তলত 360 লগত 2 পূৰণ কৰিলে কিমান হ'ব, 720, ওপৰৰ 2টো দি পিছৰ πr² ওচৰত লিখা, 2πr²
এতিয়া এই পার্টটো কিহৰ লগত মিলিল, ডি লগত মিলিল নে? অপশন বিলাক চোৱা, ডি লগত মিলিছেনে? গতিকে আমাৰ আনসারটো হ'ব কি, এইটো তোমালোকে আনসার লিখিবা ডি। কথাটো বুজি পালেই হ'ল, যদি বুজাত অসুবিধা হয় তেতিয়াহ'লে ব্ৰেকেট দি তলৰ পার্টটো লিখি থবা। এই যিটো তলৰ পার্ট মই কৰি দিছোঁ এই পার্টটো ব্ৰেকেট দি পেলাই লিখি থবা, তলত এটা বক্স বনাই লিখি থবা, আনসারটো হ'ব ডি। বুজি পালা নাই? বুজি যদি নোপোৱা মোক এছ এম এছ কৰিবা। আৰু এই অংকটোৰ সহায়তে আমি কি কৰিলোঁ, আমাৰ এই অনুশীলনীটো, এই পাঠটো নহয় দেই, এই অনুশীলনীটো আজি আমি শেষ কৰিলোঁ। ইয়াৰ পিছত আমি 12.3 লৈ যাম, তাৰ কাৰণে যিখিনি প্ৰয়োজনীয় কথা সেই কথাখিনি মই তোমালোকক আগতীয়াকৈ কৈ ল'ম, কৈ আমি নতুন অনুশীলনী আৰম্ভ কৰিম। গতিকে আজিলৈ আমি ইমানতে সমাপ্ত কৰিছোঁ আমাৰ 12.2 অনুশীলনী। থেংক ইউ।